ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ ধপলিয়াৰ জ্যোতিকুছিত এক ভয়ংকৰ হত্যাকাণ্ড সংঘটিত হৈছে যি হত্যাকাণ্ডত স্বামীয়ে পত্নীক তিনি চেউকৈ কৰা পৰিলক্ষিত হৈছে আৰু হত্যাকাণ্ড সংঘটিত কৰি পত্নীৰ এই তিনি চেউ ৰাজপথলৈকে চোঁচৰাই নিছিলে নিশাৰ ভাগত সংঘটিত হৈছিলে এই ঘটনা যি মহানগৰীৰ ঝপ ধপলীয়া জ্যোতিকুছিৰ মাধৱ তেৰণ পথছোৱা আছে মাধৱ তেৰণ পথছোৱাত এই ঘটনা সংঘটিত হৈছে স্বামীগৰাকীৰ ঘৰ হৈছে কোকৰাঝাৰত আৰু পত্নী দীপালী পদাৰৰ বাসগৃহ নিজ এইটো বাসগৃহ এইটো বাসগৃহতে হত্যাকাণ্ড সংঘটিত হৈছিলে পূৰ্বৰে পৰা কাজিয়া লাগি থকা বুলি কোৱা হৈছিলে আৰু কাজিয়াৰ পিছৰ পৰিণতি হৈছে তেখেতসকলৰ হত্যাকাণ্ড আৰু তিনি পেচ কৰিছিলে তিনি পিচ কৰি নিশাৰ ভাগতে সেই পিচসমূহ বাহিৰলৈকে লৈ গৈছিলে ৰাজপথলৈকে ৰাজপথলৈকে নিয়া সময়ছোৱাত ৰাজপথেৰে অহ যাহ কৰা ডাম্পাৰৰ চালকসকলে দেখিছিলে আৰু ডাম্পাৰৰ চালকসকলে দেখি ততাতৈয়াকৈ যি আৰক্ষী চকী আছে ফটাশীল আৰক্ষী থানাক খবৰ দিছিলে আৰু ফটাশীল আৰক্ষী থানাই নিশাৰ ভাগতে আহি উপস্থিত হৈছিলে উপস্থিত হৈ লক্ষণ বিশ্বাসক গ্ৰেপ্তাৰ কৰিছে আৰু গোটেই ঘটনা কিয় কৰিছিলে লক্ষণ বিশ্বাস এতিয়া গ্ৰেপ্তাৰ কৰি তেখেতক জেৰা অব্যাহত ৰাখিছে এইখিনিতে উল্লেখ কৰিছোঁ যে দীপালী পদ্দাৰে দ্বিতীয়বাৰৰ বাবে বিবাহ হৈছিলে লক্ষ্মণ বিশ্বাসৰ সৈতে লক্ষণ বিশ্বাসৰ ঘৰ হৈছে কোকৰাঝাৰত আৰু লক্ষ্মণ বিশ্বাসে যদি চোৱা যে এই বাসগৃহটোত বিগত পাঁচ বছৰৰ পৰা আছিলে আৰু তেখেতে ৰঙৰ মিস্ত্ৰী হিচাপে কৰ্মৰত আছিলে আৰু এতিয়া এই পৰিৱেশ দেখুৱাইছোঁ সতীৰ্থই দেখুৱাইছে যে এয়া হৈছে দীপালী পদ্দাৰ বাসগৃহ মাতৃ ভাতৃ ভগ্নী এতিয়া সকলো মৰ্মাহত পৰি হোৱা পৰিলক্ষিত হৈছে মাতৃভগ্নী এয়া দেখুৱাইছে অতী থই আৰু যিটো ঘৰত হত্যাকাণ্ড সংঘটিত হৈছিলে সেই ঘৰটোৰ কিছু দৃশ্য আমাৰ দূৰৰ পৰা দেখুৱাবলৈ সক্ষম হ'ম এই মুহূৰ্তত যিহেতু আমিয়ে গ্ৰাউণ্ড জিঅ'ৰ ৰিপৰ্টত আহিছোঁ উপস্থিত হৈছোঁ আৰু সুতি থৈ দেখুৱাব জুম কৰি ইয়াতে এতিয়াও তেজৰ ডোঙা থকা পৰিলক্ষিত হৈছে যিফালে চোৱা যায় সিফালে তেজৰ ডোঙা পৰিলক্ষিত হৈছিলে আৰু ৰাতিপুৱাৰ ভাগতে ইয়াতে আৰক্ষীৰ উচ্চপদস্থ বিষয়া সমান্তৰালভাৱে যিসমূহ বিষয়া থাকে সকলো আহি উপস্থিত হৈছিলে আৰু তদন্ত কৰা পৰিলক্ষিত হৈছিলে আৰু গোটেই ঘটনা তেখেতসকলৰ পৰিয়ালৰ যিসকল লোক আছে তেখেতসকলৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম কি হৈছিলে গোটেই কথাখিনি গোটেই মানে এতিয়া ক'লোঁ যে সেইখিনিয়ে মানে মই গম নাপাওঁ মানে ইয়াৰ পৰা মাৰি চাৰি পেলাই সিফালে লৈ গৈছে লৈ যাই পেলাই ফুটপাথত পেলাই থৈছে পেলাই থৈ তাৰমানে তাতে আৰু এই কি কয় এইটো ৰাণত কাটিছে হাতত কাটিছে মানে ভালকৈ ওচৰতো গৈ পেলাই আমি চাব দিয়া নাই তাৰমানে এই আমি তেতিয়া অলপ দেৰি হৈ গৈছে ন আমাক চাব নিদিলে আৰু অলপ আঁতৰৰ পৰা আমি গুচি আহিলোঁ ক'ত ক'ত কাটিছে মানে কিন্তু কোৱামতে হয় আমি শুনা মতে হয় হাতত কাটিছে ভৰিত কাটিছে আৰু ডিঙিত কাটিছে গিৰিয়েকে তাৰ হাজবেণ্ডে লক্ষণ বিশ্বাস তাইৰ হেৰি পত্নীক দীপালী পদাৰ গম পাইছে নাই তেনেকুৱাই সেনেকৈ মানে হেৰি সাজ গম পোৱা নাই হ'ব পাৰে মানে তোক তাক এনেই হৈ থাকে মানে ইমান সাজ মানে গনা জনোৱা শহুৰৰ ঘৰত অ দাদা কি হৈছিলে কওকচোন মানে সিহঁতৰ মানে কি বা কাজিয়া হৈছে কি হৈছে মানে ইমান গম নাপাওঁ আৰু এনে দেখা পাই থাকোঁ আমি মানে কাজিয়া হৈ থাকে কেতিয়াবা কেতিয়াবা তো তাকে আৰু কালি বা কিবা হ'ল কালি এনেতো আৱাজ শুনা নাই কাজিয়া হোৱাৰ তো আধা ৰাতিতে এনেকুৱা হ'ল বুলি শুনা পালোঁ আৰু তাকে আহিলোঁ দেখা পালোঁ ত' সেইটোৱে আৰু বাকী আৰু ইমান গম পাইছে ডাউদি মাৰিছে শুনা পাইছোঁ আৰু দাউৰ মানে দেখা পাইছোঁ ডাউটো ডাউদি মাৰিছে বুলি আৰু পিছ মাৰিছে পিছ মানে আপোনাৰ অলপ গলত লাগিছে আৰু আপোনাৰ হাতত তাৰপাছত আৰু মানে ফেৰত লাগিছে তো সেইটোৱে আৰু পেলাই দিছে গলটো মানে আপোনাৰ পূৰা মানে টুকুৰিছে আৰু অলপমান বাজি আছে আৰু পেলাব নিচি তই এই অলপমানেই কণাতে পেলাব লাগিছে ছাইডত ইয়াতে অলপমান আগতে আৰু তাৰপাছত ডাম্পাৰৰ ড্ৰাইভৰ মানে ডাম্পাৰ গাড়ী আহিছিল বোলে তই দেখা পাল দেখা পোৱাৰ পাছত কৈছে এনেকুৱা পুলিচক ফোন কৰি কিনে কৈছে কোৱাৰ পাছত তুলিচ আহিল অহাৰ পাছত কি বুলি কয় আপোনাৰ আহি কিনে চিডা পুলিচ আহি কিনে এনেকুৱা এনেকুৱা মানে ক'লা ধৰক মানুহজনক পালা যোনে মানে মাডাৰটো কৰিছিল তাক পালা তাৰপাছত পুলিচগিলাক ঘৰৰ মানুহবিলাক উঠাল উঠোৱাৰ পাছত এই ভাইটি ভণ্টিকেইটা মোক মানে ঘৰৰ মাটি বাগিচা তাকে আহিলোঁ আহি কিনে এইটোৱে দেখা পালোঁ আৰু ইতিমধ্যে পত্নী হন্তা স্বামীক ইতিমধ্যে গ্রেপ্তার করেছে আর ফটাশী আমবাড়ি আরক্ষী অধিক জায়গা অব্যাহত রাখি আমি উল্লেখ করেছি যে মহানগরীর যপলিয়া জ্যোতিগুসির মাধৱ তেৰণ পথ আছে এই পথ যা নিশা এক নিঃংস হত্যাকাণ্ড সংঘটিত হয়েছে যত স্বামীগীর পত্নী দীপালী পোদ্দারক টিেউ করেছে আর টিেউ করে মৃতদেহ বাইরের চোশরা নি পেলাই দিব নিছিলে সেই সময় রাজপথে ডাম্পার চলাচল করে আসছিল আর ডাম্পার চলাচল করে থাকারভাবে বাবে চালকসকলে খবর পায় ততাতয়াক ফটাশীল আরক্ষী থানা খবর দিছিল আর ফটাশী আরক্ষী থানার লোক আহি নিশার ভাগতে উপস্থিত হয়েছিল কিন্তু এই যি ঘটনাৰ যি দৃশ্য চোৱা যায় অতীত দেখুৱাব একেটা বাসগৃহৰে কিন্তু সৌফালে তেখেতসকলৰ মাক দেউতাক থাকে আৰু সমান্তৰালভাৱে বাওফালৰ ঘৰটো তেখেতসকলে আছিলে কিন্তু কোনো ধৰণৰ শব্দ নাপালে নিশাৰ ভাগত এই ঘটনা সংঘটিত হৈছে আৰু এতিয়া পৰিয়ালৰ লোকে উচিত শাস্তিৰ বাবে তেখেতসকলে দাবী কৰিছে বাইদেউ কি গম পাইছে আপোনালোকে আমিতো একো গম পোৱা নাই মই দূৰত থাকোঁ মানে গম পাই পেলাই আহিলোঁ আৰু খবৰ ল'বলৈ মানে কি হৈছিলে এন্তেতো এনেই সদায় এনে অলপ চলপ কাজিয়া হৈয়ে থাকে মানে কালি ইমান এটা কাজিয়া হোৱা নাই যিহেতু মানে ভালেই আছিলে দিনটো ৰাতিটো ভালেই আছিলে তাৰপিছত ৰাতিত মানে কি হ'ল মানে ইহঁতে মানে হেৰি কি কৰিছে চবেতো শুই আছে শুনা পোৱা নাই ওচৰৰ ওচৰৰ মানুহ কোনো শুনা পোৱা নাই মানে সি চাগে আগতে বুদ্ধি লগাই ৰাখিছিলে তো ৰাতিতে সেনেকৈ কাটিলে কাটি কেনে চাগে চোঁচৰাই কেনে বাহিৰলৈকে নিকেনে তাতে ফুটপাথত আপোনাৰ ফেলাই থৈ দিছে তাৰপিছত সি কি কৰিছে গোটেই চাফা তাফা পানী চানী মাৰিছে সি সি চাগে কিবা এটা কৰি কিনে পলাম বুলি ভাবিছিলে কোনটো সি নৰিলে দাম্বাৰ এটা ৰাতিটো ইহঁতে সিডিকি আমাৰ গাড়ী চলে তো সিডিকি চাগে কাৰোবাৰ এজন দেখা পালে দেখা পোৱাৰ পিছত খবৰ দিলে পুলিচক তো পুলিচ আহিলে আহিকেনে চালে ঘৰৰ মানুহ উঠালে উঠোৱাৰ পিছত ক'লে যে আপোনালোকৰ ঘৰত এনেকুৱা এনেকুৱা হৈছে আপোনালোকে গমেই পোৱা নাই যিহেতু ৰাতি দিন চবে শুই চবে কষ্ট কৰি আহা সেইকাৰণে এইখিনিয়ে হ'ল আৰু ছোৱালীবিলাকক সৰু সৰু যিহেতু ৰাতি সময় আপোনাৰ দেটা বা দুটা দেটা বা দুটা বাজিব আপোনাৰ পাৰফেক্ট টাইম সেইখিনিয়ে হ'ব লাগে সেইখিনি সময়তে সি কৰিছে যিহেতু তাৰ ল'ৰাটো বোলে ডাঙৰ ল'ৰাটো চাৰে এঘাৰটা বাৰটামানত খুইছে সেনেকুৱা মানে দেউতা দুটাতে হ'ব তো এতিয়া চাৰিটাকৈ চলি যিহেতু ইমান এনেকুৱা কৰিছে মুঠতে চৰকাৰে অলপ ধ্যান দি কেনে আমাক ন্যায়খিনি লাগে আৰু তাক শাস্তিখিনি দিব লাগে যিহেতু বহুত মানে শুনা পাইছোঁ আগতেও কিবা কিবি অলপ কৰি অহা বুলিকে তো এই চলি যদি কালি পৰহি ৰিহাই দিয়ে তেনেহ'লে চলিকেটাৰো অলপ মানে অশান্তি সৃষ্টি হ'ব পাৰে সেইটো কাৰণে চৰকাৰে যেন অলপ লক্ষ্য দিয়ে আৰু সেই শাস্তিখিনি যেন দিয়ে আমাক সেইখিনি নিয়াইখিনি লাগে আৰু আছিলে পৰিয়ালৰ লোকৰ ভাষ্য লক্ষণ বিশ্বাসে শাস্তি পোৱাটো বিচাৰিছে আৰু সমান্তৰালভাৱে দুটা কথা উল্লেখ কৰিছে লক্ষণ বিশ্বাসে নিশাই এই মৃতদেহটো বাহিৰত পেলাই দি তেখেতে পলোৱাৰ বাবে চেষ্টা কৰিছিলে নিশা ডেৰ বজাত এই ঘটনা সংঘটিত হৈছে অৰ্থাৎ যদি চোৱা যায় তেখেতে হত্যাকাণ্ড সংঘটিত কৰি তথ্য প্ৰমাণসমূহ তেখেতে নষ্ট কৰিবৰ বাবে চেষ্টা কৰিছিলে তাত পানী মাৰি দিয়া হৈছিলে এনেধৰণৰ কথাসমূহ এতিয়া পোহৰলৈকে আহিছিলে আৰু এতিয়া ফটাশীল আৰক্ষী থানাই গোটেই বিচাৰ প্ৰক্ৰিয়াটো চাই আছে কি ধৰণে আগবাঢ়ে আৰু এয়াই হৈছে আমি দেখুৱালোঁ পৰিৱেশ আৰু এক্সক্লুচিভলি দেখুৱালোঁ যে মহানগৰীৰ জ্যোতিকুছিত কি ধৰণে এটা নিশ্চয় হত্যাকাণ্ডই গুৱাহাটী মহানগৰী ন সমগ্ৰ অসম জোকাৰি যোৱা পৰিলক্ষিত হৈছে